নমস্কাৰ, পুনৰ আহিলোঁ মই আপোনালোকৰ মাজলৈ ভোট জলকীয়া দুটা মছলা নিদিয়াকৈ বনোৱা আচাৰ ৰেচিপি লৈ। ঘৰলৈ যোৱাত ঘৰতে গোবৰ সাৰত হোৱা ভোট জলকীয়া ডালৰ পৰা ভালেখিনি ভোট জলকীয়া ছিঙি দাদাই আমাৰ কাৰণে দি দিছিল আৰু সেইখিনি আনিয়ে মই দুটা ভোট জলকীয়া ৰেচিপি বনালোঁ। প্ৰথমে মই 25-30টা ভোট জলকীয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি ল'লোঁ আৰু সেই ভোট জলকীয়াখিনি মই এখন পেপাৰত 1 ঘণ্টামানৰ কাৰণে পানী শুকাবৰ বাবে ৰ'দত দি দিলোঁ। পানী শুকোৱাৰ পিছত সেইখিনি মই ভিতৰলৈ আনি কাটিবলৈ ল'লোঁ। ভোট জলকীয়াখিনি কাটোতে বহুত সাৱধান হ'ব লাগিব, নহ'লে বহুত ধৰিব। সেয়ে মই হাতত এটা কেৰি বেগ পিন্ধি ল'লোঁ আৰু এখন কেঁচিৰে ভোট জলকীয়াবিলাক ভিডিঅ'ত দেখুৱাৰ দৰে কাটিবলৈ ল'লোঁ। আপোনালোকে গ্লোভছো ইউজ কৰিব পাৰে। এয়া চাওক, মোৰ ভোট জলকীয়াখিনি কটা হৈ গ'ল। জলকীয়াখিনিৰ গুটিবিলাক মই দিয়া নাই। জলকীয়াখিনি কটা হৈ যোৱাৰ পিছত মই সৰু চামুচ এখনেৰে আধা চামুচ ইয়াত নিমখ দি দিলোঁ আৰু এখন চামুচেৰে এইখিনি মই মিহলি কৰি ল'লোঁ। নিমখখিনি মিহলি কৰি মই জলকীয়াখিনি ৰ'দত দি দিলোঁ। জলকীয়াখিনি কেঁচা ভাৱ মাৰিবৰ কাৰণে মই দুদিন ৰ'দত শুকুৱাই ল'লোঁ। বহুত বেছি ৰ'দ হ'লে এদিনতে শুকাই যায়। আৰু এয়া চাওক, জলকীয়াখিনি মোৰ আচাৰৰ কাৰণে তৈয়াৰ হৈ গ'ল। সেয়ে মই এটা পৰিষ্কাৰ কাঁচৰ বটল ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ আৰু মই লগতে লৈছোঁ গৰম নকৰাকৈ লোৱা কফি কাপেৰে একাপ সৰিয়হৰ তেল। প্ৰথমে মই গ্লাছৰ জাৰটোত কটা জলকীয়াখিনি ভৰাই ল'ম। সেয়ে মই জলকীয়াখিনি ভৰাবলৈ ল'লোঁ। আচাৰ বনাওঁতে গ্লাছৰ জাৰহে ব্যৱহাৰ কৰিব, প্লাষ্টিকৰ নহয়, যিহেতুকে প্লাষ্টিক অপকাৰী হয়। জলকীয়াখিনি ভৰোৱা হোৱাৰ পিছত ইয়াত মই সৰিয়হৰ তেলখিনি ঢালি দিলোঁ। তেলখিনি ঢালি মই কাঁচৰ বৈয়ামটোৰ ঢাকনিখন লগাই দিলোঁ। এয়া চাওক, ভোট জলকীয়াৰ এটা আচাৰ মোৰ হৈ গ'ল। এইটো আপোনালোকে মাজে মাজে ৰ'দত দিব। ৰ'দত দিলে ঢাকনিখন খুলি দিলে পিছত ঠাণ্ডা হ'লেহে ঢাকনিখন মাৰি দিব, নহ'লে ঘামি আচাৰখিনি বেয়া হৈ যাব। এতিয়া মই আনটো আচাৰৰ কাৰণে 20-25টা জলকীয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি ল'লোঁ আৰু জলকীয়াখিনিৰ পানী শুকাবৰ কাৰণে মই 1 ঘণ্টামানৰ বাবে ৰ'দত দি দিলোঁ। পানীখিনি শুকাই যোৱাৰ পিছত জলকীয়াখিনি মই আগৰ পদ্ধতিৰে কাটি ল'লোঁ। আপোনালোকে ৰ'দত নিদি জলকীয়াখিনি ভালদৰে শুকান কাপোৰেৰে মুচিও ল'ব পাৰে। এতিয়া মই আচাৰখিনি বনাম। সেয়ে মিক্সিৰ মই সৰু জাৰটো লৈ ল'লোঁ। জাৰটোত মই আগতে ধুই পৰিষ্কাৰ কৰি ৰখা বগা সৰিয়হ 4 চামুচ চাহ চামুচেৰে দি দিলোঁ। সৰিয়হখিনি লোৱাৰ পিছত ইয়াত মই সেই চামুচখনেৰে 2 চামুচ বগা ভিনেগাৰ দি দিলোঁ। ভিনেগাৰখিনি দি মই সৰিয়হখিনি মিক্সিত গ্ৰাইণ্ড হ'বলৈ দিলোঁ। এবাৰ গ্ৰাইণ্ড কৰাৰ পিছত এইখিনিত পুনৰ মই 1 চামুচ ভিনেগাৰ দি দিলোঁ। ভিনেগাৰখিনি দি মই পুনৰ এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ। এইখিনি গ্ৰাইণ্ড কৰি থকাৰ মাজতে মই গেছত এটা কেৰাহী উঠাই দিলোঁ আৰু কেৰাহীটোত মই মিডিয়াম কাপ এটাৰে 1 কাপ মিঠাতেল গৰম হ'বলৈ দিলোঁ। তেলখিনি ভালদৰে গৰম হোৱাত মই গেছৰ ফ্লেমটো বন্ধ কৰি দিলোঁ। তেলখিনি মই অকণমান ঠাণ্ডা হ'বলৈ দিলোঁ। তেলখিনি কুহুমীয়া গৰম থাকোঁতে মই আচাৰখিনি বনাম। সেয়ে মই এটা বাউল ল'লোঁ আৰু সেই বাউলটোত মই কাটি লোৱা জলকীয়াখিনি দি দিলোঁ। জলকীয়াখিনি দি মই ইয়াত গ্ৰাইণ্ড কৰি লোৱা সৰিয়হখিনি দি দিলোঁ। সৰিয়হখিনি দি মই ফৰ্মেট কৰি ৰখা বাহৰ গাজ সৰু বাতি এটাৰে 1 বাতি ইয়াত দি দিলোঁ। বাহৰ গাজখিনি দি মই এইখিনি ভালদৰে মিহলি কৰি ল'লোঁ। বাহৰ গাজ নহ'লেও কোনো কথা নাই। ইয়াত সৰিয়হ অকণমান আৰু সৰহকৈ দি ভোট জলকীয়াৰ আচাৰখিনি বনোৱা যায়। ফৰ্মেট কৰা বাহৰ গাজ নিদিলে ইয়াত ভিনেগাৰ 2 চামুচ আকৌ দিব। সৰিয়হ, বাহৰ গাজ আৰু জলকীয়াখিনি মিহলি কৰাৰ পিছত ইয়াত মই প্ৰয়োজন অনুযায়ী সৰু চামুচ এখনেৰে 1 চামুচ নিমখ দি দিলোঁ। নিমখখিনি দি এইখিনি মই পুনৰ মিহলি কৰি ল'লোঁ।
এইখিনি মিহলি কৰি মই আগতে গৰম কৰি ৰখা তেলখিনি কুহুমীয়া হোৱাত ইয়াত ঢালি দিলোঁ। তেলখিনি দিয়াৰ পিছত এইখিনি পুনৰ মই ভালদৰে মিহলি কৰি ললোঁ। এতিয়া মোৰ সৰিয়হ আৰু বাহৰ গাজেৰে বনোৱা ভোট জলকীয়াৰ আচাৰখিনি হৈ গ'ল। তেলখিনি ভালদৰে মিহলি কৰাৰ পিছত মই আচাৰখিনি একেবাৰে ঠাণ্ডা হ'বলৈ এই বাউলটোতে ৰাখি দিলোঁ। আচাৰখিনি একেবাৰে ঠাণ্ডা হোৱাত আগতে ধুই পৰিষ্কাৰকৈ শুকুৱাই ৰখা কাঁচৰ বটলত মই আচাৰখিনি ভৰাই ল'ম। সেয়ে মই কাঁচৰ বটলটোত আচাৰখিনি ভৰাবলৈ ল'লোঁ। আচাৰখিনি মোৰ ভৰোৱা হৈ গ'ল। এয়া চাওক সৰিয়হ আৰু বাহৰ গাজেৰে বনোৱা ভোট জলকীয়াৰ আচাৰ। মুখৰ ৰুচিৰ লগতে ভোট জলকীয়া বহুত উপকাৰীও হয়। আচাৰখিনি মাজে মাজে ৰ'দত দিব। ৰ'দত দিলে ঢাকনি খুলি দি পিছত ঠাণ্ডা হ'লেহে ঢাকনিখন মাৰি দিব। ৰেচিপি দুটা চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব।